সকলোকে নমস্কাৰ তো ৱেলকাম টু জব এক্সেল তো আজি এই ভিডিঅ'টোত তোমালোকক মই গ্ৰেড 4ৰ পেপাৰখনৰ পাৰ্ট 2 কৰিবলৈ গৈ আছোঁ ঠিক আছে তো পাৰ্ট 1ত আমি কি কৰিছিলোঁ কুৱেশ্যন নম্বৰ 61ৰ পৰা 70 লৈকে কৰিছিলোঁ তো আজি আমি কি কৰিম 71ৰ পৰা বাকী থকা গোটেইকেইটা কুৱেশ্যন কৰিম মানে 85 লৈকে কৰিম তো ফাৰ্ষ্ট কুৱেশ্যনত দিছে 11/12 12/13 13/14 আৰু 14/15 এই চাৰিটাৰ ভিতৰত কোনটো সবচে ডাঙৰ বা আটাইতকৈ ডাঙৰ সুধিছে তো এতিয়া আমি চাম যে ইহঁতৰ মাজৰ গেপটো কিমান যে নাম্বাৰকেইটা যে দিয়া আছে সিহঁতৰ মাজৰ গেপটো হৈছে 1 1 ঠিক আছে তো যেতিয়া আমি গেপটো 1 দেখা পাওঁ তেতিয়া গম পাবা যে যোনটো নাম্বাৰত ডাঙৰ সংখ্যাবোৰ আছে সেইটোৱে তোমালোকৰ বিগেষ্ট হ'ব ঠিক আছে আৰু য'ত সৰু সংখ্যাবোৰ আছে তাত সেইটো সবচে স্মলেষ্ট হ'ব তো একদম চিম্পল চাবা যে গেপটো কিমান আছে যদি গেপটো 1 1 আছে তেতিয়া যোনটো পূৰ্ণাংকত ডাঙৰ সংখ্যাবোৰ আছে সেইটোৱে তোমালোকৰ বিগেষ্ট হ'ব আৰু যোনটোত সৰু সংখ্যাবোৰ আছে সেইটোৱে স্মলেষ্ট তো এতিয়া আমি নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ 72 ইয়াত কি দিয়া আছে যে 1.5 কেজিৰ কিমান শতাংশ 7.5 গ্ৰামৰ সমান ঠিক আছে তো আমি কম্পেয়াৰ কৰিব লাগিব দুটা বস্তু তো 1.5 কেজি আৰু 7.5 গ্ৰাম ঠিক আছে দুইটাৰ ইউনিটটো ছেম কৰিব লাগিব ইউনিটটো বেলেগ বেলেগ হৈ আছে তো আমি কি কৰিম কেজিটোৰ লগত 1000 ইনটু কৰি দিম সেইটো গ্ৰামলৈ গুচি যাব ঠিক আছে তো এইটো তুমি পাবা যে এইটো 1500 গ্ৰাম পালোঁ ঠিক আছে এতিয়া আমি কম্পেয়াৰ কৰিম যে কিমান শতাংশ হয় তো 7.5 গ্ৰাম ডিভাইড বাই 1500 গ্ৰাম যদি আমি ডিভাইড কৰিব হ'লে পইণ্টটো ৰিমুভ কৰিব লাগিব তো পইণ্টটো ৰিমুভ কৰিবলৈ 10 দি মাল্টিপ্লাই কৰিছোঁ ঠিক আছে তো ওপৰত পইণ্টটো গুচি যাব 75 আৰু তলত এক্সট্ৰা জিৰ' এটা আহি যাব 15000 যদি কেঞ্চেল কৰিলে আমি পাম 200 ঠিক আছে এতিয়া কিমান শতাংশ বুলি সুধিছে সেইকাৰণে আমি কি কৰিম 1/200 লগত 100 ইনটু কৰিম তো 0 0 কেঞ্চেল গ'ল তো থাকিব তোমাৰ 1/2 আৰু ডিভাইড কৰিলে পাম 0.5% ঠিক আছে তো অপশ্যন চি আমাৰ কাৰেক্ট হ'ব তো এতিয়া আমি চাওঁ কুৱেশ্যন নম্বৰ 73 ইয়াত কি দিয়া আছে যে a/b = 8/6 ঠিক আছে এতিয়া আমি এটো কি ল'ব পাৰোঁ এটো আমি 8 ল'ব পাৰোঁ আৰু বিটো কি 6 বুলি ল'ব পাৰোঁ ঠিক আছে তো এতিয়া আমি কি কৰিম ওলাব লাগে তোমাৰ 6a + 2b ডিভাইড বাই 4a - 2b তো ইয়াতে কি কৰিম ইয়াতে আমি এৰ প্লেছত লিখিম 8 আৰু বিৰ প্লেছত লিখিম 6 ঠিক আছে তলত তেনেকৈ 4 × 8 - 2 × 6 হ'ব এইখিনি যদি ইনটু কৰোঁ ফাৰ্ষ্ট আমি মাল্টিপ্লাই কৰিব লাগিব ন তো ফাৰ্ষ্ট কি কৰিম 48 + 12 তো 32 - 12 তো ওপৰত তোমাৰ প্লাছ কৰি পালোঁ 60 আৰু তলত মাইনাছ কৰি পাম 20 তো ডিভাইড কৰিলে পাম 3 তো অপশ্যন বি আমাৰ কাৰেক্ট হ'ব তো অহা নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ 74 কি দিছে যে ৰাজেনে 2 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত স্কুললৈ যায় আৰু ঘূৰি আহোঁতে কিমানত আহে 3 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত ঠিক আছে তো কৈছে যে অহা যোৱা কৰোঁতে তাৰ টোটেল টাইম লাগে 5 ঘণ্টা এতিয়া আমাক উলিয়াব দিছে যে ঘৰৰ পৰা স্কুললৈ কিমান দূৰত্ব ঠিক আছে তো এইটো হৈছে টাইম এণ্ড ডিষ্টেঞ্চৰ কুৱেশ্যন তো তোমালোকে সকলোৱে জানা যে এটা ফৰ্মুলা আছে স্পীড = ডিষ্টেঞ্চ বাই টাইম তো ইয়াতে আমাক স্পীড দিয়া আছে যে যাওঁতে সি কি কয় 2 কিলোমিটাৰ স্পীডত যায় 2 কিলোমিটাৰ/আৱাৰ 2 কিলোমিটাৰ/আৱাৰ স্পীডত যায় আৰু ঘূৰি আহোঁতে 3 কিলোমিটাৰ/আৱাৰ স্পীডত ঘূৰি আহে ঠিক আছে তো আমাৰ দুটা স্পীড দিয়া আছে তো দুইটাৰ কাৰণে আমি বেলেগ বেলেগকৈ টাইমটো উলিয়াই ল'ম ঠিক আছে যে যাওঁতে কিমান টাইম লাগিল আৰু আহোঁতে কিমান টাইম লাগিল সেইটো আমি উলিয়াই ল'ম তো ফাৰ্ষ্ট এইটো কি হ'ব স্পীড দিয়া আছে 2 ডিষ্টেঞ্চটো আমি গম নাপাওঁ ডিষ্টেঞ্চটো ধৰি লওঁ আমি এক্স ল'ব পাৰোঁ তো ডিষ্টেঞ্চটো এক্স লৈ লৈছোঁ আৰু টাইমটো টি ঠিক আছে তো টাইমটো কিমান হ'ব তোমালোকৰ x/2 যে যাওঁতে কিমান টাইম লাগিল x/2 টাইম লাগিল যাওঁতে এতিয়া আহোঁতে স্পীডটো দিয়া আছে 3 = ডিষ্টেঞ্চ হ'ব আমি এক্স আৰু টাইমটো টি তো টাইম কিমান হ'ল t = x/3 এতিয়া কথাটো কৈছে যে টোটেল টাইম তোমালোকৰ দিয়া আছে যে 5 ঘণ্টা তো আমি উলিয়ালোঁ যে যাওঁতে কিমান টাইম লাগে x/2 আৰু আহোঁতে কিমান টাইম লাগে x/3 তো দুটা প্লাছ কৰি দিম দুটা প্লাছ কৰি = 5 পাম এতিয়া যদি ছল্ভ কৰিলেতো এলচিএম ল'ম এলচিএম পালোঁ 6 তো ওপৰত আহিব তোমাৰ 3x + 2 = 5 এতিয়া ওপৰখিনি যদি প্লাছ কৰোঁ আমি পাম 5x = আৰু এই 6টো কি কৰিম সেইফালে পঠাই দিম তো ডিভাইড মাল্টিপ্লাই হৈ যাব 30 তো x = 30/5 এইটো আমি পালোঁ 6 তো x = 6 যে স্কুলৰ পৰা ঘৰৰ ডিষ্টেঞ্চটো কিমান 6 কিলোমিটাৰ তো অপশ্যন চি আমাৰ কাৰেক্ট হ'ব ঠিক আছে তো এতিয়া কুৱেশ্যন নম্বৰ 75টো চোৱা কি দিছে যে এটা ঘনকৰ মুঠ পৃষ্ঠকালি 96 চেণ্টিমিটাৰ তেনে ঘনকটোৰ আয়তন কি হ'ব তো তোমালোকে কি কৈছে যে পৃষ্ঠকালি দিয়া আছে আমাক আয়তন উলিয়াব লাগে তো তোমালোকে জানা যে ঘনকৰ পৃষ্ঠকালি ফৰ্মুলা কি হয় 6l² তো 6l² = 96 কিয়নো পৃষ্ঠকালি দিয়া আছে তো আমি l² উলিয়াই ল'ম l² তোমাৰ কি হ'ব ডিভাইড হ'ব 96/6 তো আমি পালোঁ 16 তো l² = কি পালোঁ 16 পালোঁ এটা আমাক স্কুৱাৰটো যদি ইফালে পঠাওঁ সেইটো ৰুট হৈ যাব তো √16 এতিয়া 16ৰ ৰুট কিমান হয় 4 তো আমি এলটো কিমান পালোঁ 4 চেণ্টিমিটাৰ ঠিক আছে আমাক কি উলিয়াব দিছে এতিয়া যে ঘনকটোৰ আয়তন কি হ'ব তো আয়তনৰ ফৰ্মুলা তোমালোকে সকলোৱে জানা যে আয়তনৰ ফৰ্মুলা হৈছে l³ ঠিক আছে তো l³ = l মানে কিমান lটো হৈছে 4 তো 4³
তো 4 ইন্টু 4 ইন্টু 4 যদি মাল্টিপ্লাই কৰা কি হ'ব 64 সেন্টিমিটাৰ কিউব তো অপশন ডি আমাৰ কাৰেক্ট হ'ব তো আহা আমি চাওঁ কুৱেশ্যন নম্বৰ 76 ইয়াত কি দিয়া আছে যে কোনো দুটা বৃত্তৰ ব্যাসৰ অনুপাত 2:3 হ'লে বৃত্তটোৰ কালি অনুপাত কিমান ঠিক আছে তো আমাক কি দিয়া আছে ব্যাসৰ অনুপাত দিয়া আছে তো আমি কি উলিয়াব পাৰিম কালিৰ অনুপাত উলিয়াব লাগে ঠিক আছে তো ব্যাস মানে কি ব্যাস মানে হৈছে ডায়ামিটাৰ তো ডায়ামিটাৰ অনুপাত দিয়া আছে তোমাক 2:3 এতিয়া কথাটো হ'ল যে ডায়ামিটাৰৰ পৰা আমি কি উলিয়াব পাৰোঁ ৰেডিয়াছ উলিয়াব পাৰোঁ ৰেডিয়াছ মানে ব্যাসাৰ্ধ তো আমি সকলোৱে জানো যে ডায়ামিটাৰৰ আধা হয় ৰেডিয়াছ ঠিক আছে তো আমি ডিভাইড বাই 2 কৰিব লাগিব এইটো তো ডায়ামিটাৰ কি হয় হাফ ৰেডিয়াছ হয় সেইকাৰণে আমি ডিভাইড বাই 2 কৰিলোঁ আৰু এইফালে হ'ব তোমাৰ 3/2 তো আনচাৰটো হ'ল 1:3/2 আহিলে অনুপাতটো ৰেডিয়াছৰ অনুপাত ইমান তো এতিয়া কথাটো হ'ল ৰেডিয়াছ আমি কিয় ওলালোঁ তোমালোকে মনত ৰাখিবা যে যেতিয়া আমি ৰেডিয়াছৰ অনুপাত গম পাওঁ ৰেডিয়াছৰ অনুপাতটোক স্কুৱাৰ কৰি দিলে আমি কালিৰ অনুপাত পাম ঠিক আছে তো ৰেডিয়াছৰ অনুপাতটো যিহেতু গম পাওঁ আমি সেইকাৰণে আমি সেই অনুপাতটোক যদি আমি স্কুৱাৰ কৰোঁ স্কুৱাৰ কৰিলে আমি কালিৰ অনুপাতটো পাম ঠিক আছে তো সদায় মনত ৰাখিবা ৰেডিয়াছটো ওলোৱাৰ দৰকাৰ নাছিল তথাপিও ৰেডিয়াছটো কিয় উলিয়াই দিছোঁ কাৰণ ৰেডিয়াছটো থাকিলে আমি কি কৰিব পাৰোঁ ইজিলি কালি উলিয়াব পাৰোঁ ঠিক আছে তো ৰেডিয়াছৰ অনুপাত হ'ল 1:3/2 দুইফালে আমি কি কৰিম স্কুৱাৰ কৰি দিম স্কুৱাৰ কৰিলে কি পালোঁ 1 আৰু এইফালে 9/4 এই 4টো ইফালে কি হৈছে ডিভাইড তো সিফালে গৈ মাল্টিপ্লাই হ'ব 1ৰ লগত তো 4:9 তো আমাৰ বিটো হ'ব কাৰেক্ট এনচাৰ তো এতিয়া নেক্সট নম্বৰটো চাওঁ কুৱেশ্যন নম্বৰ 77 কি দিয়া আছে যে x + 1/x = 4 তেন্তে x² + 1/x² কিমান হ'ব ঠিক আছে তো আমি লিখি লওঁ ফাৰ্ষ্টতে যে x + 1/x = কিমান দিয়া আছে 4 দিয়া আছে এতিয়া আমি উলিয়াব লাগে x² + 1/x²। এটা চোৱা এটা ট্ৰিক আছে যে এনেকুৱা যিবোৰ কুৱেশ্যন থাকে ফৰ্মেটৰ তো তোমালোকে কি কৰিবা যে x + 1/x যিটো দিয়া আছে সেইটোক স্কুৱাৰ কৰিবা ঠিক আছে মানে 4ৰ স্কুৱাৰ মাইনাছ তাৰপৰা 2 কৰি দিবা তেতিয়া আনচাৰটো পাই যাবা ঠিক আছে তো 16 - 2 আমি পালে আনচাৰটো 4 তো এইটো ট্ৰিক ইউজ কৰি তোমালোকে আনচাৰটো ডাইৰেক্টলি উলিয়াব পাৰিবা ঠিক আছে তো ট্ৰিকটো এনেকুৱা যে আমাক যদি x² + 1/x² উলিয়াব দিয়ে আমি কি কৰিম এতিয়া x + 1/x যিটো দিয়া থাকিব তাক স্কুৱাৰ কৰিম আৰু স্কুৱাৰ কৰাৰ পিছত তাৰ পৰা 2 মাইনাছ কৰি দিম ঠিক আছে তো ইয়াতে x + 1/xৰ পিছত কি আছিল 4 আছিল তো 4² - 2 আনচাৰটো পাই গ'লোঁ 14 চ' এতিয়া কুৱেশ্যন নম্বৰ 78টো চোৱা কি দিছে যে 12 চেণ্টিমিটাৰ বাহুৰ দৈৰ্ঘ্যৰে সমবাহু ত্ৰিভুজ এটাৰ কালি উলিয়াব দিছে তো তোমালোকক ত্ৰিভুজৰ কালি উলিয়াব দিছে আৰু ত্ৰিভুজটো কি ত্ৰিভুজ সমবাহু ত্ৰিভুজ ঠিক আছে তো তোমালোকে সকলোৱে জানা যে সমবাহু ত্ৰিভুজ মানে কি এনেকুৱা এটা ত্ৰিভুজ য'ত 3টা বাহুৱে সমান থাকে ঠিক আছে তো সমবাহু ত্ৰিভুজৰ কালি ওলোৱাৰ এটা স্পেচিয়েল ফৰ্মুলা আছে সেইটো কি তোমালোকে জানা যে √3/4a² ঠিক আছে য'ত এটো কি এটো হৈছে তোমালোকৰ ছাইড বা বাহু ঠিক আছে এটো হৈছে তোমালোকৰ ছাইড বা বাহু ঠিক আছে এটা বাহু কিমান দিয়া আছে তোমালোকক দিয়া আছে 12 চেণ্টিমিটাৰ তো √3/4 * 12² তো যদি সলভ কৰা √3/4 ইনটু কি হ'ব 144 হ'ব 12² 144 কেঞ্চেল কৰিলে ওলাব 36 তো আনচাৰটো পালা 36 √3 চেণ্টিমিটাৰ স্কুৱাৰ তো একদম ইজি আছিল কুৱেশ্যনটো তো এতিয়া কুৱেশ্যন নম্বৰ 79টো চোৱা কি দিছে যে ৰবিয়ে পাকঘৰৰ মজিয়াখন কিছুমান বৰ্গাকৃতিৰ টাইলেৰে খচিত কৰিবলৈ খুজিছে মানে সেই কিছুমান টাইলছ লগাব পাকঘৰটোত তো আৰু টাইলছটো কি শ্বেপৰ বৰ্গ আকাৰৰ ঠিক আছে আৰু কৈছে যে প্ৰতিখন টাইলছৰ তোমাৰ বাহু দিয়া আছে 10 চেণ্টিমিটাৰ আৰু পাকঘৰটোৰ তোমাৰ ছাইডবোৰ দিয়া আছে ঠিক আছে তো তোমালোকৰ গম পাল যে টাইলছখনৰ বাহু কিমান 10 চেণ্টিমিটাৰ তো টাইলছখনৰ এৰিয়া আমি উলিয়াব পাৰিম কাৰণ শ্বেপটো গম পাওঁ যে শ্বেপটো কি বৰ্গ বা স্কুৱাৰ তো বৰ্গৰ কালি কি হয় বাহু পূৰণ বাহু সেইকাৰণে 10 × 10 তো 100 চেণ্টিমিটাৰ স্কুৱাৰ তো এখন টাইলছৰ যিটো এৰিয়া সেইটো হ'ল 100 চেণ্টিমিটাৰ স্কুৱাৰ যোনটো কিটচেনত সেই টাইলছখিনি লগোৱা হ'ব সেই কিটচেনটো তোমালোকক বাহুৰ দিশ দিয়া আছে তো দীঘলে কিমান সেই 2.4 মিটাৰ আৰু প্ৰস্থ কিমান 1.6 মিটাৰ ঠিক আছে তেতিয়া আমি মিটাৰটোক আমি চেণ্টিমিটাৰলৈ কনভাৰ্ট কৰিব লাগিব কাৰণ বাহু টাইলছখনৰ বাহুৰ দিশ চেণ্টিমিটাৰত দিয়া আছিল তো 2.4 ইনটু আমি কি কৰিম 100 কৰিম তো আমি পাম 240 চেণ্টিমিটাৰ ঠিক আছে তো 1.6 ইনটু 100 তেনেকৈ আমি পাম 160 চেণ্টিমিটাৰ পাম তো এতিয়া আমি কি কৰিম এতিয়া এই ৰুমটোৰ আমি কালি উলিয়াম ঠিক আছে তো ৰুমটোৰ কালি ফৰ্মুলা ৰুমটো যিহেতু আয়ত শ্বেপৰ ঠিক আছে সেইকাৰণে আমাৰ কালিটো কি হ'ব লেন্থ ইনটু ব্ৰেথ তো 240 ইনটু 160 তো আমি আনচাৰটো পালোঁ 38400 ঠিক আছে 38400 এতিয়া কৈছে যে আমাক কিমানখন টাইলছ লাগিব সেইকাৰণে আমি কি কৰিম ডিভাইড কৰি দিম 38400 ডিভাইড বাই এখন টাইলছৰ কালি 100 তো 0 কেঞ্চেল হ'ল তো আমি আনচাৰটো পালোঁ 384খন টাইলছ লাগিব ঠিক আছে তো আমি নেক্সট কুৱেশ্যনটো কৰোঁ কুৱেশ্যন নম্বৰ 80 ইয়াত কি কৈছে যে এজন মানুহে
2000 টকাৰ ছপা মূল্য মানে যে বস্তুটোৰ দাম কিমান লিখা আছিল 2000 লিখা আছিল ঠিক আছে যদি তেওঁ কি পালে 20% আৰু 10%ৰ ৰেহাই পায় ৰেহাই অৰ্থাৎ ডিসকাউন্ট পালে ঠিক আছে তো ডিসকাউন্ট কিমান পালে ফাৰ্স্ট 20% তাৰপিছত 10% ডিসকাউন্ট তো আমি ফাইন কৰিব লাগে যে তেওঁ লাষ্টত কিমানখিনি পে কৰিলে বস্তুটো পাব ঠিক আছে কাৰণ ডিসকাউন্ট পালে ন ডিসকাউন্ট পোৱাৰ পিছত কিমানখিনি এমাউন্ট তেওঁ পে কৰিব লাগিব তো লিখি লৈছো প্ৰাইচ ইকুৱেল কিমান 2000 এটা কথাটো হ'ল তেওঁ ডিসকাউন্ট পালে ডিসকাউন্টটো এক লগত পোৱা নাই ঠিক আছে ফাৰ্স্ট 20% পাইছে তাৰপিছত 10% তো আমি টোটাল 30% ডিসকাউন্ট পোৱা বুলি ধৰিব নোৱাৰো ঠিক আছে তো এটো ক'লে ৰং হ'ব কাৰণ তেওঁ এক লগত ডিসকাউন্টটো পোৱা নাই তো 30% ডিসকাউন্ট বুলি আমি ধৰিব নোৱাৰো এটো তোমালোকে ভুল নকৰিবা তো ফাৰ্স্ট আমি কি উলিয়াম যে ফাৰ্স্ট আমি 20% উলিয়াম যে 20% যদি ডিসকাউন্ট পায় তেওঁ কিমানখিনি পে কৰিব লাগিব এটো ফাৰ্স্ট উলিয়াম হা তো 20% অফ 2000 যে 2000 ৰ পৰা তেওঁ 20% ডিসকাউন্ট পালে তো 20/100 ইনটু 2000 তো এখিনি যদি সলভ কৰো 00 ক্যান্সেল হ'ব তো আমি পালো 400 যে 2000 ৰ পৰা তেওঁ 400 টকা কি পালে ডিসকাউন্ট পালে তো অৰ্থাৎ তেওঁ কিমান পে কৰিব লাগিব তেওঁ পে কৰিব লাগিব 1600 টকা ঠিক আছে যে 1600 rupees তেওঁ কি কৰিব পে কৰিব লাগিব নেক্সট এই 1600 ৰ পৰা আকৌ তেওঁ 10% ডিসকাউন্ট পালে তো এটা আমি উলিয়াম 10% অফ 1600 ঠিক আছে কাৰণ 10% টো কৰবাৰ পাইছে 1600 ৰ পৰাহে তেওঁ পাইছে ডিসকাউন্টটো তো 10/100 ইনটু 1600 জাস্ট ক্যান্সেল 00 ক্যান্সেল হল তো আমি পালো 160 তো টোটাল ডিসকাউন্ট কিমান পালে যে 2000 ৰ পৰা ফাৰ্স্ট ডিসকাউন্ট পালে 400 তাৰ পিছত 160 ঠিক আছে তেওঁ টোটাল কিমান পে কৰিব লাগিব 1440 ঠিক আছে তেওঁ অপচন তোমালোকৰ কি হ'ব অপচন এ কাৰেক্ট হ'ব যে 1440 rupees পে কৰিলে তেওঁ বস্তুটো পাই যাব তো এটা কোৱেশ্চন নম্বৰ 81 টো চোৱা কি দিছে ইয়াতে তোমাৰ কোৱেশ্চনটো একদম সিম্পল আছে হা কিন্তু ইয়াতে তোমাক কনফিউজ কৰিবৰ কাৰণে মাইনাস সাইন বল বেছিকৈ ইউজ কৰা হৈছে তো এই কোৱেশ্চনটো কেনে সলভ কৰিব লাগিব চোৱা যে এটা ব্ৰেকেটৰ ভিতৰত একদম ভিতৰত তুমি চোৱা যে -1 দুটা আছে আৰু সেই -1 দুটা কি হৈছে ইনটু হৈ আছে তো সেইটা যদি ইনটু কৰো আমি কি পাম +1 পাম ঠিক আছে কাৰণ -7 সে প্লাস হয় আৰু সেই +1 ৰ ফ্ৰন্টত তিনটা এক্সট্ৰা মাইনাস আছে আৰু এই তিনটা এক্সট্ৰা মাইনাস যদি আমি কম্বাইন কৰো আমি কি পাম আলটিমেটলি আমি মাইনাস পাম কিয় কাৰণ দুটা মাইনাস মিলি প্লাস হয় আৰু সেই প্লাসটো আৰু লাষ্টৰ মাইনাসটো মিলি কি হ'ব মাইনাস হ'ব তো আলটিমেটলি আমি আনসাৰটো পালো -1 একিনটা সেকেন্ড ব্র্যাকেটটো বা নেক্সট পার্টটো সলভ কৰা নেক্সট পার্টটো সেম যে -1 আৰু -1 ইনটু কৰিলে কি পাম +1 পাম আৰু তাৰ আগত কি আছে দুটা এক্সট্ৰা মাইনাস আছে তো এই দুটা এক্সট্ৰা মাইনাস মিলি কি হ'ব প্লাস হৈ যাব তো আমি আনসাৰটো পালো +1 ঠিক আছে তো এটা আমি ব্র্যাকেট যদি ওপেন কৰো -1 আৰু মাইনাস প্লাস মিলি মাইনাস হ'ব তো -1 তো আনসাৰটো হ'ব -2 তো কোৱেশ্চনটো একদম সিম্পল তোমালোকে এই এক্সট্ৰা যিবোৰ মাইনাস সাইন আছে সেইবোৰ কম্বাইন কৰি দিবা তো এটা কোৱেশ্চন নম্বৰ 82 চোৱা ইয়াত কি আছে যে এটা পাখাগুটি 6টা পিঠিত ক্ৰমে 1 1 2 2 আৰু 4 4 বুলি মাৰ্ক কৰা আছে ঠিক আছে তো পাখাগুটি মানে আছে ডাইস যেনে ডাইসত তোমাৰ নম্বৰ থাকে 1 2 3 4 5 6 ইয়াতে তোমাৰ আছে 1 1 2 2 4 4 ঠিক আছে তো আমি কি বিচাৰিব লাগে যে 2 পোৱাৰ সম্ভাৱনা কিমান হেতু লাগে আমাক তো তোমালোকে সকলোৱে জানা যে আমাক যোনটো বস্তু লাগে হেতু বস্তু কেইবাৰ ৰিপিট হৈ আছে হেতু তোমালোকে কাউন্ট কৰিব লাগিব ঠিক আছে তো আমাক কি লাগে probability of 2 বা 2 পোৱাৰ সম্ভাৱনা তো চোৱা যে 2 কেইবাৰ আহিছে তো ইয়াতে 2 আহিছে দুইবাৰ তো ওপৰ হ'ব 2 আৰু টোটাল অপচন কেইটা আছে আমাৰ ওচৰত 6টা অপচন আছে ঠিক আছে তো 2/6 আৰু যদি ক্যান্সেল কৰা তুমি পাবা 1/3 তো নেক্সট কোৱেশ্চন নম্বৰ 83 ইয়াত কি দিয়া আছে যে a = b আৰু a = 3 তো a যদি 3 হয় তো b = কিমান হ'ব 3 এ হ'ব ঠিক আছে কাৰণ a = b দিয়া আছে তো আমি ফাইন্ড কৰিব লাগিব এই কোৱেশ্চনটো সলভ কৰি ঠিক আছে তো এই কোৱেশ্চনটো কি দিয়া আছে তো ab² হোল স্কয়ার ইনটু 3ab হোল টু দি পাওয়ার 4 divide by 9 into 9 a² b² হোল কিউব ঠিক আছে তো এইখিনি যদি আমি সলভ কৰোঁ পাৱাৰ কেইটা সলভ কৰি আমি ক্যান্সেল আউট কৰিব লাগিব ঠিক আছে তো a ওপৰত কি আছে স্কয়াৰ তো a² আৰু b ওপৰত তোমাৰ ডাবল স্কয়াৰ হৈ যাব তো b টু দি পাওয়ার 4 ইনটু 3 ওপৰত পাৱাৰ কি আছে 4 তো 3 টু দি পাওয়ার 4 ইনটু তেনেকৈ a পাৱাৰো 4 হ'ব আৰু b পাৱাৰো ইয়াতে 4 হ'ব তলত যদি চাওঁ আমি 9 টোক আমি লিখিব পাৰোঁ 3 স্কয়াৰ বুলি কাৰণ 9 ব্ৰেক কৰিলে আমি কি পাওঁ 3 ইনটু 3 পাওঁ ঠিক আছে তেনেকৈ a ওপৰত স্কয়াৰ আছে তাৰ ওপৰত আকৌ কিউব আছে তো যদি ডাবল পাৱাৰ থাকে আমি মাল্টিপ্লাই কৰিব লগা হয় তো a টু দি পাওয়ার 6 হ'ব ঠিক আছে তেনেকৈ b ওপৰতো পাৱাৰ কি হ'ব 6 কাৰণ যদি ডাবল পাৱাৰ থাকে তো আমি মাল্টিপ্লাই কৰিব লগা হয় তো এটা সো ইয়াত আছে a² আৰু a টু দি পাওয়ার 4 মানে a কেইটা আছে 6টা আছে আৰু তলতো সেম a টু দি পাওয়ার 6 তো ক্যান্সেল যাব গোটেইকেইটা আৰু তোমাৰ ওপৰত আছে b টু দি পাওয়ার 4 আৰু তলত আছে b টু দি পাওয়ার 6 তো চাৰিটা চাৰিটা ক্যান্সেল যাব তো থাকিল তোমাৰ b² তো তলত তোমাৰ b² থাকি যাব কাৰণ তলত বেছিকৈ আছে এগেইন ওপৰত আছে b টু দি পাওয়ার 4 তো দুটাটা আৰু ক্যান্সেল যাব তো ওপৰত তোমাৰ b² থাকি যাব এগেইন 3 টু দি পাওয়ার 4 মানে চাৰিটা আছে 3 ওপৰত আৰু তলত তোমালোকৰ সেম দুটাটা টোটাল চাৰিটা 3 আছে তো গোটেইটা ক্যান্সেল যাব তো
তো এনেকৈ আমাৰ থাকি গ'ল বি স্কুৱাৰ আৰু বিৰ ভেলুটো আমি গম পাইছোঁ যে 3 হয় তো 3 স্কুৱাৰ ইকুৱেলছ 9 আহিব তো এতিয়া চাওঁ কুৱেশ্যন নম্বৰ 84 কি দিয়া আছে যে খটকৰা কৰি 5% সৰল সুতৰ হাৰত 6000 টকা মনোজে কি কৰিছিল ধাৰলৈ লৈছিল তো তেওঁ যে ধাৰলৈ লৈছে ধাৰলৈ কিমান লৈছে 6000 টকা আৰু ইণ্টাৰেষ্ট হৈছে 5% ঠিক আছে যে এবছৰত তেওঁ 5% পে' কৰিব লাগিব কিন্তু তেওঁ কি কৰিলে এমাহৰ মূৰতে তেওঁ পইচাটো ঘূৰাই দিব খুজিছে তো কিমানখিনি ইণ্টাৰেষ্ট ভৰিব লাগিব এমাহত তো আমি সকলোৱে গম পাইছোঁ যে 1 ইয়াৰত কিমান দিব লাগিব 5% দিব লাগিব তো আমি ফাৰ্ষ্ট কি উলিয়াই ল'ম যে যদি তেওঁ পইচাটো 1 বছৰ ৰাখিলহেঁতেন তেন্তে কিমানখিনি ইণ্টাৰেষ্ট ভৰিব লগা হ'ল হয় তো আমি উলিয়াম 5% অফ 60,000 ঠিক আছে তো এইখিনি যদি ছল্ভ কৰোঁ তো ছল্ভ কৰিলে পাম 300 যে এবছৰৰ মূৰত তেওঁ 300 ৰুপিজ এক্সট্ৰা পে' কৰিব লগা হ'ল হয় কিন্তু তেওঁতো এবছৰ ৰখা নাই তেওঁ কি কৰিছে এমাহৰ পিছতে ঘূৰাই দিব খুজিছে তো এমাহৰ কাৰণে উলিয়াবৰ কাৰণে 300 ডিভাইড বাই 12 কৰিম তো আমি আনচাৰটো পাম 25 ঠিক আছে তেওঁ এমাহত কিমান পে' কৰিব লাগিব 25 ৰুপিজ এক্সট্ৰা পে' কৰিব লাগিব তো এতিয়া চোৱা কুৱেশ্যন নম্বৰ 85 কি দিয়া আছে যদি এ গ্ৰেটাৰ দেন বি হয় তেন্তে তলৰ কোনটো উক্তি শুদ্ধ হ'ব ঠিক আছে তো আমাৰ ইয়াতে কোনো নাম্বাৰ দিয়া নাই ইয়াত জাষ্ট আমাৰ এ আৰু বি দিয়া আছে তো আমি কি কৰিম ফাৰ্ষ্ট আমি এক্সাম্পল লৈ ল'ম যে এ জেগাত আৰু বা বি জেগাত আমি যিকোনো এটা নাম্বাৰ ধৰি ল'ম ঠিক আছে আৰু সেই নাম্বাৰটোৰ সহায়ত আমি ছল্ভ কৰিব ট্ৰাই কৰিম তো আমি ইয়াতে কি ল'ম যে লেট এ ইকুৱেলছ ধৰি লওক 4 ল'লোঁ আৰু বি ইকুৱেলছ লৈছোঁ 3 তো বি এটো কিয় ডাঙৰ ল'লোঁ কাৰণ ওপৰত দিয়া আছে এ গ্ৰেটাৰ দেন বি দিয়া আছে ন তো সেইকাৰণে আমি এটো এ যিটো নাম্বাৰ এৰ নাম্বাৰটো ডাঙৰ লৈছোঁ মানে এটো 4 আৰু বিটো 3 তোমালোকে যিকোনো নম্বৰ ল'ব পাৰা এতিয়া ফাৰ্ষ্ট যিটো ইকুৱেশ্যন দিয়া আছে ফাৰ্ষ্ট ফৰ্মটো দিয়া আছে মাইনাছ এ লেছ দেন মাইনাছ বি তো সেইটো ট্ৰু হয়নে নহয় চেক কৰোঁ তো নম্বৰ 1 কি দিয়া আছে মাইনাছ এ লেছ দেন মাইনাছ বি তো আমি ভেলু পুট কৰিম এতিয়া তো মাইনাছ এৰ জেগাত হ'ব 4 লেছ দেন মাইনাছ বিৰ জেগাত হ'ব 3 তো তোমালোকে চোৱা যে মাইনাছ 3 মাইনাছ 4তকৈ ডাঙৰ হয় ঠিক আছে তো এই যে ফাৰ্ষ্ট ইকুৱেশ্যনটোৱে আমাৰ কাৰেক্ট ঠিক আছে কাৰণ মাইনাছ 4টো সৰু তো ঠিকে আছে ইকুৱেশ্যনটো ৰাইট ছেকেণ্ড কি দিয়া আছে যে মাইনাছ এ গ্ৰেটাৰ দেন মাইনাছ বি তো মাইনাছ এৰ জেগাত 4 গ্ৰেটাৰ দেন মাইনাছ বিৰ জেগাত 3 বাট এইটো কাৰেক্ট নহয় চোৱা তো মাইনাছ 3টো ডাঙৰ হয় কিন্তু এইটো ইকুৱেশ্যন ৰং দিয়া আছে ঠিক আছে তো এইটো তোমাৰ নহ'ব তো ফাৰ্ষ্ট আনচাৰটোৱে আমাৰ কাৰেক্ট তো এখন আছিল তোমাৰ গ্ৰেড 4 2022 পেপাৰ তো এনেদৰে নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা